খুবই ভাল কথা এজনে যদি নেত্র দান করে তেতিয়া দুজনে দৃষ্টি ঘুরাই পায় আর আমার পৃথিবীত বহুতো এনেকা নেত্রহীন লড়া ছলি বা লোক আছে যিবিলাকে ইয়ার এটোর কারণে বহুত বেশি সহায় হয় এজন অন্ধ মানুহর কি ভুক্তভোগী হেতু আপনি যদি এক মিনিটৰ কাৰণে নিজৰ চকু দুটা বন্ধ কৰে আপুনি নিজেই ফিল কৰিব পাৰিব যে পৃথিৱীখন কিমান আন্ধাৰ আৰু এইটো কাৰণে নেত্ৰদানটো মহান দান বুলি কোৱা হয় যদি আমি আমাৰ মৃত্যুৰ পিছত আমাৰ চকুকেইটা জ্বলাই দিয়া হয় গোটেই আমাৰ শৰীৰটোৰ লগতে নেত্ৰও জ্বলি যায় কিন্তু আমি যদি সেইটো মৰাৰ আগতে দান কৰি থৈ যাওঁ তেতিয়া আমাৰ দুজনেই দৃষ্টি ঘূৰাই পায় মই ভাবোঁ সকলোৱে এইটো ক্ষেত্ৰত আগবাঢ়ি আহিব লাগে আৰু সকলোৱে নেত্ৰদান কৰিব লাগে এইটো মোৰ 2015 চনত মানে থিৰাং কৰিছিলোঁ কথাটো যেতিয়া মই প্ৰথম অন্ধ স্কুলত গৈছিলোঁ তেতিয়া মই সেই অন্ধ স্কুলত গৈ সৰু ল'ৰা ছোৱালীখিনি যেনে মানে ইমান ধুনীয়াকৈ প্ৰাৰ্থনা কৰে আৰু ইমান ডিচিপ্লিন মেইনটেইন কৰি পিনে তেওঁলোকে মানে থাকে বা কিচ্ছেনত আহে মানে সেই দৃশ্যবোৰ দেখিয়ে মানে খুব মানে মনত এটা বেলেগ এটা মানে ভাৱ উদয় হ'ল আৰু খুব বেয়া লাগিলে আৰু তেওঁলোকক মই এখন এখন গামোচা দিছিলোঁ প্ৰত্যেককে ষ্টুডেণ্টক আৰু সেই তেতিয়া গামোচাখন তাৰি দিওঁতে গামোচাখনটো তেওঁলোকে দেখি পোৱা নাছিলে চুই মেলি চাইছে মানে কি বস্তু দিছে তোমালোকে পিন্ধিবা দেই এখন বুলি মই এনেকৈ বুলি দিছিলোঁ আৰু তাৰপিছত তেতিয়া মোৰ খুব আৰু দুখ লাগিছে মানে তাৰপিছত যে দেখি নাপায় ন তেনেকুৱা তেনেকৈ মানে সেই তেতিয়াৰ পৰাই মই মানে এইটো হেৰি কৰিলোঁ আৰু বাইদেউ আমি জানো আপুনি সদায় পৰিৱেশৰ লগত জড়িত হৈ থাকে আপোনাৰ চাৰিওফালে আপোনাৰ নিজৰ ঘৰৰ চাৰিওফালে ৰাস্তাৰ কাষে কাষে আপুনি ফুলনি বাগিচা প্ৰস্তুত কৰিছে কেনেকৈ ধৰণে কি ক'ব যে আন চাৰিজনক কি ক'ব আজি আৰু পৰিৱেশ দিৱসৰ দিনাখনে আপুনি আজি ধুনীয়া এটা কাৰ্য আপুনি হাতত লৈছে মই মানে কওক হেৰি পৰিৱেশ দিৱসৰ দিনটোতে ক'ম আৰু যে আপোনালোকে চবেই ধুনীয়াকৈ নিজৰ চাৰি মানে চৌহদটো ধুনীয়াকৈ ৰাখক নিজৰ চাৰিওপাশৰ যিটো মানে হেৰি পৰিৱেশটো চাফ চিকুণকৈ ৰাখক ধুনীয়াকৈ ৰাখক মনটো ভাল লাগিব।